নমস্কার, এই মুহূর্তত মুক্তকণ্ঠ 24x7 আসামলৈ আপোনালোক আটাইলৈ স্বাগতম জনাইছো। দক্ষিণ কামৰূপ বঙৰাস্থিত তালুকদাৰ পৰাৰ নিবাসী অবনীদা 2007 চনতে আজাৰা নোৱাপাৰাত কনটেক্ট চেলৰ তত্ত্বাৱধানত বিদ্যুৎ বিভাগত কৰ্মৰত অৱস্থাতেই শ্বৰ্ট চাৰ্কিট হৈ তেওঁ শাৰীৰিকভাৱে অক্ষম হৈ পৰে। কিন্তু দুৰ্ভাগ্যৰ বিষয় যে বছৰৰ পাছত বছৰ বাগৰি গ'ল, কিন্তু দাসৰ খবৰ ল'বলৈ আহৰি নহ'ল কোনো নেতা পালি নেতা বিষয়ববীয়াৰ। এই লকডাউনৰ সময়ছোৱাত দাসৰ যেন পানে থা নচৰা অৱস্থা। তেনে এক সময়তে বঙৰাৰ তালুকদাৰ পৰাৰ উপসভাপতি ধীৰেণ চন্দ্ৰ দাসৰ নেতৃত্বত দক্ষিণ কামৰূপৰ প্ৰাক্তন আছু নেতা তথা সমাজকৰ্মী মদন দাসে অবনী দাসলৈ কিছু অত্যাৱশ্যকীয় সামগ্ৰী আগবঢ়ায়। লগতে বঙৰাৰ তালুকদাৰ পাৰাৰ সন্মানীয় সদস্য শ্ৰীকান্ত চৌধুৰী আৰু পশ্চিম গুৱাহাটীৰ ছাত্ৰ সন্থাৰ প্ৰাক্তন আশুকৰ্মী ধৰ্মেন্দ্ৰ কলিতাও উপস্থিত থাকে। নিউজ ডেস্ক ৰিপৰ্ট, মুক্তকণ্ঠ 24x7 আসাম। আজি যিহেতু আপোনাক এখেতে সাহায্য প্ৰদান কৰিলে, এই বিষয়ে আপোনাৰ মতামত কেনেকুৱা? মোক আৰু কোনোবা সহায় কৰে আপুনি আগতে ক'ৰবাত কাম কৰা বুলি জানিব পাৰিছোঁ? যিহেতু আপোনাৰ এনেকুৱা কেনেকৈ হৈছে আপোনাৰ এই হাতখনৰ অসুখ? তেখেতসকলৰ গাফিলতিৰ ফলত আপোনাৰ আজি এনেকুৱা হৈছে। তেখেতসকলে আপোনালোকক কিবা সহায় কৰিছেনে? সহায় এনে একো দিয়ে নাই। আজিলৈকে টকা এনে হেং কৰিছিল, তাৰো 80,000 দিছে, 70,000 দিয়া নাই। 70,000 দিয়া নাই আপোনাক? তেখেতক আপোনাক এই 70,000 নাপালেই আপুনি? চৰকাৰীভাৱে আপুনি কিবা সাহাৰ্য পাইছেনে? চৰকাৰীভাৱে একো সহায় পোৱা নাই। আপোনাৰ আপুনি যিহেতু আপোনাক কোনো ধৰণৰ চৰকাৰীভাৱে আপোনাক সাহাৰ্য কোনেও দিয়া নাই, এই ক্ষেত্ৰত আপুনি কি ক'ব? যিহেতু অসম চৰকাৰে শাৰীৰিকভাৱে বিকলাংগবোৰক বিভিন্ন ধৰণে সহায় কৰি আহিছে, বিভিন্ন ধৰণে এককালীন সাহাৰ্য প্ৰদান কৰিছে, তেনে ক্ষেত্ৰত আপুনি কিবা সাহাৰ্য পাইছেনে? এনে ক্ষেত্ৰত আপুনি একো পোৱা নাই? যিহেতু আজি আপুনি এখেতৰ ঘৰত উপস্থিত হোৱা বুলি আমি জানিব পাৰিছোঁ, এই বিষয়ে আপুনি এখেতৰ ঘৰত আজি উপস্থিত হোৱাৰ এটাই কাৰণ যে এই লকডাউনৰ সময়ত তেখেতৰ অসুবিধাৰ কিছু চলাৰ কাৰণে সৃষ্টি হৈছে। তেখেতৰ আজি কিছু সাহায্য সামগ্ৰী মই লগত লৈ আহিছোঁ, তেখেতক ইতিমধ্যে মই প্ৰদান কৰিলোঁ। যে তেখেতে আগতে লাইনৰ কাম কৰিছিল কনট্ৰেকচুৱেল ঠিকাদাৰৰ আণ্ডাৰত, তেখেতৰ এই লাইনৰ কাম কৰোঁতে তেতিয়াই তেখেতৰ হাত এখন কোঁৱা হৈ গৈছে, কাম নোহোৱা হৈ গৈছে, বিকল হৈ গৈছে, ঠিক তেনেকৈ ভৰি এখন বিকল হৈ গৈছে। এই মানুহজন চলাৰ কাৰণে আজিৰ তাৰিখত এই লকডাউন সময়ত যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে। যে সদাশয় ব্যক্তিয়ে তেখেতক সহায় কৰিলে নিশ্চয় তেওঁ উপকৃত হ'ব। আপোনাৰ ঘৰখিনি জানিব পাৰে? আপোনাৰ সম্পূৰ্ণ ঠিকনাটো এবাৰ কৈ দিব। আপোনাৰ নাম? মোৰ নাম শ্ৰী অৱনী দাস। অৱনী দাস, আপুনি আগতে কি কাম কৰিছিলে? মই আগতে ইলেক্ট্ৰিকৰ কাম কৰিছিলোঁ, ঠিকাদাৰৰ আণ্ডাৰত। ঠিকাদাৰৰ আণ্ডাৰত কৰিছিল, ক'ত কৰিছিল? আজাৰা মাউণ্টেন চাইডত। আচ্ছা আচ্ছা, এতিয়া যিহেতু আপুনি এনেকুৱা এটা আপোনাৰ পৰিস্থিতি, সেই পৰিস্থিতিৰ ক্ষেত্ৰত আপোনাক কোনোবা দল সংগঠনেতো আপোনাক বিভিন্ন ধৰণে সহায় কৰিছেনে আপোনালোকক? এনেকুৱা কোনো সহায় কৰা নাই, আজি এখেতে দিলে মোক অলপ হয়। আজি এখেতে আপোনাক এনেধৰণে যে অলপ সামান্য সাহাৰ্য প্ৰদান কৰিছে আপোনাক, এই ক্ষেত্ৰত আপোনাৰ মতামত কেনেকুৱা? যিহেতু আজি এনেকুৱা এটা পৰ্যায়ত তেখেতে এখেতক অলপ সহায় কৰিলে, এই বিষয়ে আপোনাৰ মতামত কেনেকুৱা? চাওক, এই দুৰ্যোগৰ সময়ত মুণ্ডুল দাসৰ যিটো অৱস্থা, সেই অৱস্থা দেখি আজি দক্ষিণ কামৰূপ আছু নেতা যদি মদন দাসে যিখিনি সহায় আগবঢ়াইছে তেখেতলৈ আমি অশেষ ধন্যবাদ। যিহেতু আপুনি এইখন গাঁৱৰে বাসিন্দা হয়,
এখেতৰ আপুনি পৰিয়ালৰ বিষয়ে জানেনে? পৰিয়ালৰ বিষয়ে কথা নজানো নহয় জানো। অতি দুখ লগা শোচনীয় অৱস্থা এইখিনিয়ে।